নমস্কাৰ, আপোনালোকে চাই আছে টাইম ইট। বৰপেটা ৰোডত সংঘটিত হৈছে এক ভয়াৱহ পথ দুৰ্ঘটনা আৰু নিহত হৈছে এজন ব্যক্তি। আৰু বিশেষ খবৰ দিবলৈ আহিছোঁ টাইম ইটৰ প্ৰতিগৰাকী দৰ্শকক। বৰপেটা ৰোডত ভয়ংকৰ পথ দুৰ্ঘটনাত নিহত হ'ল এজন ব্যক্তি। ৰাজ্যত ব্যাপকভাৱে বৃদ্ধি পাইছে পথ দুৰ্ঘটনাৰ ঘটনা। তাৰে মাজতেই টাটা মেজিক আৰু স্কুটিৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলতেই নিহত হ'ল এগৰাকী ব্যক্তি। আৰু মানাহ ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰ বাজেগাঁৱত সংঘটিত হৈছে এই দুৰ্ঘটনা। নিহত যুৱকজনক কাটাঝাৰ নিবাসী লক্ষণ ঘোষ বুলি চিনাক্ত কৰা হৈছে। আৰু দুৰ্ঘটনাত আহত হয় কেইবাগৰাকীও মেজিক আৰোহী। আহতসকলক বৰপেটা ৰোড চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। আৰু ইতিমধ্যে ৰাজ্যত এতিয়া নিত্য নৈমিত্তিকভাৱে সংঘটিত হ'ব ধৰিছে পথ দুৰ্ঘটনা। আৰু দুৰ্ঘটনা সংঘটিত কৰিয়েই এতিয়া মেজিকৰ চালকে পলায়ন কৰিছে। পুনৰ জনাইছোঁ টাইম ইটৰ প্ৰতিগৰাকী দৰ্শকক, লগতে এই দৃশ্য দেখুৱাব বিচাৰিছোঁ দুৰ্ঘটনাত পতিত হোৱা মেজিকখনক। মানাহ ৰাষ্ট্ৰীয় উদ্যান আৰু বৰপেটা ৰোড সংযোগী মুখ্য পথৰ বাজেগাঁৱত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। আৰু এই পথ দুৰ্ঘটনাত নিহত হৈছে এজন যুৱক। আৰু নিহত যুৱকজন কাটাঝাৰৰ সুশীল ঘোষৰ পুত্ৰ লক্ষণ ঘোষ বুলি জানিব পৰা গৈছে। আৰু বৰপেটা ৰোডৰ পৰা মানাহ অভিমুখে আহি থকা AS 2HC 4046 নম্বৰৰ টাটা মেজিকখনৰ সৈতে বিপৰীত দিশৰ পৰা অহা নম্বৰ প্লেটবিহীন স্কুটি এখনৰ মুখামুখি সংঘৰ্ষ হয়। আৰু সংঘৰ্ষত স্কুটি আৰোহী লক্ষণ ঘোষ থিতাতে নিহত হোৱাৰ উপৰিও টাটা মেজিক বাহনখনত থকা বহুকেইগৰাকী লোক আহত হয়। আৰু এই দৃশ্য দেখুৱাইছোঁ স্কুটিখনৰ, যিখন স্কুটিয়ে দুৰ্ঘটনাত পতিত হৈছিলে মেজিকখনৰ লগত। আৰু ঘটনাস্থলীত বৰপেটা ৰোড আৰক্ষী উপস্থিত হয়। স্থানীয় ৰাইজৰ সহযোগত আহতসকলক ততাতৈয়াকৈ বৰপেটা ৰোড চিকিৎসালয়লৈ প্ৰেৰণ কৰে। আৰু দুৰ্ঘটনা সংঘটিত কৰিয়েই মেজিকখনৰ চালকজনে পলায়ন কৰিবলৈ সক্ষম হয়। আৰু ব্যাপকভাৱে বৃদ্ধি পাইছে ৰাজ্যত পথ দুৰ্ঘটনাৰ ঘটনা। তাৰ মাজতেই এতিয়া বৰপেটা ৰোডৰ মানাহ অভিমুখে আহি থকা AS 2HC 4046 নম্বৰৰ টাটা মেজিকখনৰ সৈতে বিপৰীত দিশৰ পৰা অহা নম্বৰ প্লেটবিহীন স্কুটি এখনৰ মুখামুখি সংঘৰ্ষ হয়। আৰু এই ক্ষেত্ৰত প্ৰশ্ন উত্থাপন হৈছে যে স্কুটিখনৰ নম্বৰ নোহোৱাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে। আৰু স্কুটি আৰোহীজনৰ থিতাতে মৃত্যু হৈছে। আৰু দুৰ্ঘটনাত পতিত হোৱা মেজিকখনৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ টাইম ইটৰ প্ৰতিগৰাকী দৰ্শকক। আৰু পুনৰ জনাইছোঁ টাইম ইটৰ প্ৰতিগৰাকী দৰ্শকক, মানাহ ৰাষ্ট্ৰীয় উদ্যান আৰু বৰপেটা ৰোড সংযোগী মুখ্য পথৰ বাজেগাঁৱত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। উক্ত পথ দুৰ্ঘটনাত নিহত হৈছে এগৰাকী যুৱক। আৰু নিহত যুৱকগৰাকী কাটাঝাৰৰ সুশীল ঘোষৰ পুত্ৰ লক্ষণ ঘোষ বুলি জানিব পৰা গৈছে। আৰু গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে মেজিকখনৰ যাত্ৰীসকল। আৰু ততাতৈয়াকৈ তেওঁলোকক হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে। বৰপেটা ৰোড চিকিৎসালয়ত প্ৰেৰণ কৰিছে তেওঁলোকক। আৰু বৰ্তমানো চিকিৎসাধীন অৱস্থাত আছে আহত ব্যক্তিসকল।